আমাৰ ভনীৰা কিয়? সংসাৰ সকলো মানুহকে মাতি আনা আৰু শুনাই দিয়া, মই তোমাক পাবৰ কাৰণে কি কৰিছো? তোমাৰ দেউতাৰ পৰা শিকিবলগীয়া বহুত কথাই আছে। মা, আপুনি মোক যিমান গালি পাৰে পাৰক, কিন্তু মই আপোনাক অনুৰোধ কৰিছো, আপুনি যাতে মোৰ মা দেউতাক একো নকয়। বেয়া পালা নেকি? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।